এশ এগারোশোৰ বন্তি প্ৰজ্বলন কৰিছোঁ। আমি চাকিৰে আমি জয় শ্ৰীৰাম লিখিছোঁ আৰু আমি নিজৰ ফালৰ পৰা আমি তৃতীয় বাৰ্ষিক এইটো কৰিছোঁ। আমাৰ ইয়াতে কোনো কাৰো একো নাই, আমি নিজৰ ফালৰ পৰা আমি ৰাম ভগৱানৰ লগত আমি বহুত ভাল পাওঁ, তাৰ নিজৰ ফালৰ পৰা কোনো ইয়াতে দল সংগঠন বা কোনো কাৰো লগত জড়িত নাই। আমি নিজৰ বন্ধুৰ মাজত আমি ধুনীয়াকৈ উদযাপন কৰি আহিছোঁ, তৃতীয় বাৰ্ষিক কৰিছোঁ আৰু আজি আমাৰ নাগাৰা নাম আছে, বজয়ন্তী আছে আৰু আপোনাৰ মন্টু দাস আছে, তেওঁৰ আমি এতিয়া নাগাৰা নাম শুনিম। গোটেই ভক্তবান ৰাইজে আমি সঁহাৰি জগাইছে আৰু গোটেইখিনি আমি নিজৰ চেষ্টাতে কৰিছোঁ। চাকিৰে আমি জয় শ্ৰীৰাম লিখিছোঁ, জয় শ্ৰীৰাম আমি শ্ৰী প্ৰভুৰ নাম লিখিছোঁ, যাতে আমাক চবকে মংগল কৰক, যিমান আপদ বিপদ আহিছে চবৰ পৰা দূৰ লৈ যাওক আৰু শ্ৰীপ্ৰভুৱে যাতে সবকে চবকে ভালকৈ ৰাখে, চবৰে দীৰ্ঘায়ু কামনা কৰিছোঁ। আমাৰ বন্ধু এজন ইয়াৰে মাজত হেৰুৱাই গ'ল, আমাৰ এই কমিটিৰ মানে আমাৰ নিজৰ মাজতে আছিলে, তো তেওঁ বহুত আমি মৰ্মান্তি হৈছোঁ তেওঁক ঢুকোৱাক, তেওঁৰ কাৰণে আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। তাৰপিছত আমি এনেকৈ চলি আছোঁ আৰু ভগৱানে দিয়ক, ওপৰৱলাই দিয়ক, আমি আগলৈ আকৌ কৰি যাব পাৰোঁ, তৃতীয় বাৰ্ষিক নহয় তিনিশ বাৰ্ষিক কৰিব পাৰোঁ, আমাৰ পিছৰ জেনেৰেশ্যনে কৰি যায় থাকক, ভগৱানৰ এই মানটো চব চলি যায় আকৌ, সেইটোৱে। ধন্যবাদ। আমি 1111শৰ বন্তি প্ৰজ্বলন কৰিছোঁ, আমি চাকিৰে আমি জয় শ্ৰীৰাম লিখিছোঁ আৰু আমি নিজৰ ফালৰ পৰা আমি তৃতীয় বাৰ্ষিক এইটো কৰিছোঁ। আমাৰ ইয়াতে কোনো কাৰো একো নাই, আমি নিজৰ ফালৰ পৰা আমি ৰাম ভগৱানৰ লগত আমি বহুত ভাল পাওঁ, তাৰ নিজৰ ফালৰ পৰা কোনো ইয়াতে দল সংগঠন বা কোনো কাৰো লগত জড়িত নাই। আমি নিজৰ বন্ধুৰ মাজত আমি ধুনীয়াকৈ উদযাপন কৰি আহিছোঁ, তৃতীয় বাৰ্ষিক কৰিছোঁ আৰু আজি আমাৰ নাগাৰা নাম আছে, বজয়ন্তী আছে আৰু আপোনাৰ মন্টু দাস আছে, তেওঁৰ আমি এতিয়া নাগাৰা নাম শুনিম। গোটেই ভক্তবান ৰাইজে আমি সঁহাৰি জগাইছে আৰু গোটেইখিনি আমি নিজৰ চেষ্টাতে কৰিছোঁ। চাকিৰে আমি জয় শ্ৰীৰাম লিখিছোঁ, জয় শ্ৰীৰাম আমি শ্ৰী প্ৰভুৰ নাম লিখিছোঁ, যাতে আমাক চবকে মংগল কৰক, যিমান আপদ বিপদ আহিছে চবৰ পৰা দূৰ লৈ যাওক আৰু শ্ৰীপ্ৰভুৱে যাতে সবকে চবকে ভালকৈ ৰাখে, চবৰে দীৰ্ঘায়ু কামনা কৰিছোঁ। আমাৰ বন্ধু এজন ইয়াৰে মাজত হেৰুৱাই গ'ল, আমাৰ এই কমিটিৰ মানে আমাৰ নিজৰ মাজতে আছিলে, তো তেওঁ বহুত আমি মৰ্মান্তি হৈছোঁ তেওঁক ঢুকোৱাক, তেওঁৰ কাৰণে আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। তাৰপিছত আমি এনেকৈ চলি আছোঁ আৰু ভগৱানে দিয়ক, ওপৰৱলাই দিয়ক, আমি আগলৈ আকৌ কৰি যাব পাৰোঁ, তৃতীয় বাৰ্ষিক নহয় তিনিশ বাৰ্ষিক কৰিব পাৰোঁ, আমাৰ পিছৰ জেনেৰেশ্যনে কৰি যায় থাকক, ভগৱানৰ এই মানটো চব চলি যায় আকৌ, সেইটোৱে। ধন্যবাদ।